सब्सक्राइब करक आसाम अटो एक्सप्लोरर आरो आमार भिडिओ समूह खुनकाले पाबर कारणे बेल आइकनटो क्लिक करबोले ना पाहरिबो। हेलो व्यूअर्स, वेलकम बैक टू माय चैनल आसाम अटो एक्सप्लोरर आरो मय आपनालकर होस्ट हिमांशु। আজি মই আছোঁ টাটা নেক্সন BS6 টপ মডেল, যিটো এক্সেড প্লাছ হয় আৰু ও ওপৰত দেখিছে এইটো ছানৰুফ আছে। চ' মই টাটা নেক্সন এক্সেড প্লাছ ওখনত এতিয়া বহি আছোঁ আৰু গাড়ীখনৰ এটা ৰিভিউ কৰিম। মই ৰিভিউটো আপোনালোকে কোনোবাই মোক কমেণ্টত জনাইছিলে যে নেক্সনৰ ৰিভিউ লাগে বুলি, চ' মই সেইটোও কৰিম। আৰু তাৰ আগতে আজি মই কৰোঁ এটা মাইলেজ টেষ্ট। আপোনালোকে থাম্বনেইল দেখি গম পাইছে চাগে কি কৰি আছোঁ। চ' মাইলেজ টেষ্ট কৰোঁ পেট্ৰল মডেল এইটো, আৰু নেক্সনখন ডিজেলতো আছে। পেট্ৰলখন 1.2 লিটাৰ টাৰ্বোচাৰ্জ পেট্ৰল ইঞ্জিন, যিটো 120 PS পাৱাৰ প্ৰডিউচ কৰে। আগতে 110 PS আছিলে, এতিয়া 10 PS বঢ়াই দিছে। গতিকে কিমান মাইলেজ আহে হাইৱে মাইলেজ মই চাম। এতিয়া মই এপ্ৰক্সিমেটলি 50 to 60 কিলোমিটাৰ ট্ৰেভেল কৰিম এখন গাড়ী লৈ পেলাই। গতিকে মই কিমান মাইলেজ আহে সেইটো আপোনালোকক দেখুৱাম। আৰু মই এতিয়া যিটো ট্ৰিপ মিটাৰ জিৰ' কৰি লৈছোঁ আৰু আপোনালোকক মই দেখাই দিম। মই ট্ৰিপ এইটো একচুৱেলি মই অকণমান দূৰ আহিছোঁ, এতিয়া 5 কিলোমিটাৰ আহিছোঁ, 5.1 কিলোমিটাৰ, মই সেইটোও আপোনালোকক দেখুৱাম। আৰু ট্ৰিপ বিটো মই জিৰ' কৰি দিম সম্পূৰ্ণ, আৰু তাৰপিছত মই কিমান মাইলেজ পাওঁ আপোনালোকক দেখুৱাম। ভিডিঅ'টো চাই থাকক শেষলৈকে তাৰ বিষয়ে জানিবলৈ। আৰু ইয়াত দেখিছে ট্ৰিপ এ মিটাৰ 5.1 কিলোমিটাৰ আহিছোঁ মই, 14.4 কিলোমিটাৰ পাৰ লিটাৰ এভাৰেজত। আৰু এইটো ট্ৰিপ বি, ইয়াতো একে হৈ আছে। আৰু মই ট্ৰিপ বিটো এতিয়া এইটো জিৰ' কৰি দিম। এইটো মই এতিয়া জিৰ' কৰি দিলোঁ আৰু তাৰপিছতে মই এতিয়া চাম কিমান কিলোমিটাৰ যাওঁ। আৰু এইটো মডেলত টায়াৰ প্ৰেছাৰ মনিটৰিং ছিষ্টেম এয়া দেখিছে MID2। গতিকে ঠিক আছে, এতিয়া ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ। আৰু এটা কথা, মই এতিয়া সম্পূৰ্ণ এচিত যাম, এচি লগাই যাম। অট'মেটিক ক্লাইমেট কণ্ট্ৰল আছে গাড়ীখনত। আৰু মই চিটি ড্ৰাইভ মোড, যিটো ডিফল্ট ড্ৰাইভ মোড হয় নেক্সনখনৰ, ইয়াত আপোনাৰ তিনিটা ড্ৰাইভ মোড আছে, চিটি, ইক' আৰু স্পৰ্ট। ইক' ড্ৰাইভ মোডত মাইলেজ অলপ বেছি পায়, কিন্তু মই ইক' ড্ৰাইভ মোডত নচলাওঁ। কাৰণ সাধাৰণতে আমি চিটি ড্ৰাইভ মোডতে গাড়ীখন চলোৱা হয়, গতিকে চিটি ড্ৰাইভ মোডত মেক্সিমাম মাইলেজ কিমান পাব পাৰোঁ। আৰু মই ড্ৰাইভিং কৰিম এতিয়া এভাৰেজ 80 কিলোমিটাৰ পাৰ আৱাৰত মই ড্ৰাইভিং কৰি যাম, আৰু তাৰ পাছত মই কিমান পাওঁ মাইলেজটো আপোনালোকক দেখুৱাম আজি। চ' আহি পালোহি মই আপোনালোকক 50+ যাম বুলি কৈছিলোঁ, কিন্তু 46.4 কিলোমিটাৰ। যিটো ট্ৰিপ বি মই চিলেক্ট কৰিছিলোঁ নেকি নে ট্ৰিপ এইটো কৰিছিলোঁ জানো, দুয়োটাই দেখাই দিম। গতিকে ট্ৰিপ এ আৰু ট্ৰিপ বি মই দুয়োটাই দেখাম। দুয়োটাই মই জিৰ' কৰি পেলাই জাৰ্ণিটো ষ্টাৰ্ট কৰিছিলোঁ আৰু এটা ভাল মাইলেজ পাইছোঁ। মই ভাবিছোঁ যে 1.2 লিটাৰ টাৰ্বোচাৰ্জ ইঞ্জিন, তাতে 120 PS পাৱাৰ থকা এখন গাড়ী, সেইখন গাড়ীয়ে যদি মোক 17.8 কিলোমিটাৰ মাইলেজ দিব পাৰে, তেতিয়াহ'লে মই ভাবোঁ সেইটো এটা বহুত ভাল ফিউল ইকনমি এখন এনেকুৱা কম্পেক্ট SUV গাড়ীৰ কাৰণে 17.8। আৰু মই কৈছিলোঁ যে 80 কিলোমিটাৰ আহিম, কিন্তু মই 80 কিলোমিটাৰ ধৰা নাই, মই 90-100লৈকে আহিছোঁ। আৰু মাজতে আমাৰ এখন জেগা আছে বান্দৰদোৱা বুলি, তাত বহুত জাম হয়, ট্ৰেফিক জাম হয়, তাত গাড়ী ৰখাই থৈছিলে, সেইবিলাকতো মই ফচিছোঁ, ট্ৰেফিক জামতো ফচিছোঁ। কিন্তু মই 17.8 কিলোমিটাৰ মাইলেজ পাইছোঁ। সেয়া আপোনালোকে MID দেখা পাইছে। ইয়াৰ ওপৰত ইয়াৰ টায়াৰ প্ৰেছাৰ মনিটৰিং ছিষ্টেম 32-32 আছে, ঠিকে আছে। চ' তলত চাওক, ট্ৰিপ বি আৰু ট্ৰিপ এ, এইটো হ'ল ট্ৰিপ এ 51.6 কিলোমিটাৰ, ইয়াত আহিছোঁ মই 17.4 কিলোমিটাৰ পাৰ লিটাৰ এভাৰেজত। আৰু এইটো 46.4ত আহিছোঁ মই 17.8, প্ৰায় একে হৈ আছে ন, 17.4 এইপিনে 17.8। চ' মই মোৰ ফালৰ পৰা আছাম অট' এক্সপ্ল'ৰাৰৰ ফালৰ পৰা ক্লেইম কৰিছোঁ যে নেক্সনখনে নৰ্মেল ড্ৰাইভিং কণ্ডিশ্যনত যদি আপুনি ভাল ড্ৰাইভিং কৰে তেতিয়াহ'লে 17.8-17+ আপুনি মাইলেজ উলিয়াব পাৰিব গাড়ীখনৰ পৰা, যদি আপুনি হাইৱেত ট্ৰেভেল কৰে উইথ ট্ৰেফিক জাম, ট্ৰেফিক জাম, চ' সেইবিলাকৰ লগত যদি ট্ৰেভেল কৰে তেতিয়া 17+ মাইলেজ পাব। 17-18 মই 18লৈকে পাইছিলোঁ, বাট আকৌ কমি গুচি আহিলে, 18.1লৈকে গৈছিলে। মই তেতিয়া মেবি চাগে ভিডিঅ' আছে আপোনালোকে দেখা পাইছে আগত, আৰু নাথাকিব পাৰে কাৰণ মই সব সময়তে ভিডিঅ' কৰি অহা নাই। আৰু এনেকুৱা বহুত ভিডিঅ' আহি থাকিব মোৰ চেনেলত, আৰু নেক্সনৰ টপ মডেলটোৰ এটা ৰিভিউ মই কৰিম। গতিকে ৱাক এৰাউণ্ড প্লাছ ৰিভিউ, ৰিভিউটো মই এতিয়া দিয়ে দিছোঁ। গাড়ী চলাবলৈ বহুত ভাল পাইছোঁ, 120 PS পাৱাৰ প্ৰডিউচ কৰে, আগৰখনতকৈ বহুত ভাল আৰু ছাইলেণ্ট হয়।
आशा करूँ अपने भिडिओ चाय भल पाले जब भल पाले लाइक करेयर कर फ्रेंड्स एंड फैमिली सो आज भिडिओ इमें सामरीसू टेक केयर बाय बाय।